হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? মই ঋতুমণি পোলাগলে আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আৰু এইটো হৈছে বিয়াৰ মানে জোৰোণৰ পিছদিনাখনৰ ভিডিঅ'। যিহেতু আমাৰ বিয়াৰ জোৰোণৰ পিছদিনাখন গেপ আছিলে, সেইদিনাখন নোৱা পৰ্বটো কৰিছে, মানে কইনা ধোৱা পৰ্বটো। কাৰণ যিহেতু বিয়াৰ দিনাখন আজিকালি সকলো কইনাই মেকআপ লৈ থাকে, ইমান দামে দি মেকআপ লয়, সেইবাবে ভালদৰে গা ধুবলৈ মন নকৰে। সেইকাৰণে মামীহঁতে ভাবিছে, যিহেতু আগদিনাখন আমাৰ গেপ আছিলে বিয়াৰ আগদিনাখন, মানে জোৰোণৰ পিছদিনাখন, সেইবাবে মামীহঁতে মিলি কিনে এনেদৰে গা ধুৱালে। আৰু এয়া যিসকলে জোৰোণৰ ভিডিঅ'টো চোৱা নাই চাই ল'ব। আৰু এয়া হ'ল বিয়াৰ আগদিনাখনৰ ভিডিঅ'। ভিডিঅ' কৰি সাঁচি ৰাখিলোঁ যাতে কেতিয়াবা মন গ'লে চাবলৈ পাৰিম। এইবোৰ স্মৃতি ভালদৰে ৰাখি থোৱাটো ভাল নহয়নে? ইউটিউবৰ জৰিয়তে মই ভিডিঅ'বোৰ সাঁচি ৰাখিবলৈ চেষ্টা কৰিছোঁ যাতে কেতিয়াবা মন গ'লে চাবলৈ পাৰিম। আৰু এনেদৰে আপোনালোকক দেখুৱাই যাম সকলো ভিডিঅ'তে, সম্পূৰ্ণকৈ লাষ্টলৈকে চাব। আৰু ভাল লাগিলে লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব দেই। ঘৰৰ বিয়া বুলি ক'লে জানে কিমান কাম থাকে, তাৰ ব্যস্ততাৰ মাজতে মই অলপ অলপ ভিডিঅ' ক্লিক বিয়াৰ দিনাখনৰ দৃশ্য। এই ৰাতিপুৱা বিয়াৰ সময়, ৰাতিপুৱাৰ মুহূৰ্তত ৰান্ধনি এনেদৰে ভাত বনাই আছে। মই ভালদৰে ভিডিঅ' কৰিবলৈ পৰা নাই যিহেতু বহুত বেছি কাম, তাৰ মাজতে সময় উলিয়াই অলপ অলপ ভিডিঅ' কৰিবলৈ যত্ন কৰিছোঁ। আপোনালোকক দেখুৱাই যাম, এয়া ৰান্ধনি ভাত বনাই আছে। আৰু এইফালে মেকআপ আহি গ'ল, এয়া সৰুক মেকআপ লগাই আছে, আৰু ময়ো অলপ মেকআপ কৰি ল'লোঁ। আৰু এইফালে বহুতো মেকআপ কৰি লৈছে, ভাল লাগিছে। আৰু এইফালে বাবু, এইটো ভাগিন হয় মোৰ। আৰু এইফালে এনেদৰে আলহী আহিবলৈ ষ্টাৰ্ট কৰিছে, এয়া বাহঁত জলপান খাবলৈ লৈছে, এনেদৰে মানুহবোৰ আহিবলৈ ষ্টাৰ্ট কৰিছে। আৰু এনেদৰে জনাব দেই কেনেকুৱা লাগিছে। ਮੈਂ ਵੀ ਸਬਰ ਨਾ ਹੈ ਅੱਜ ਦਿਨ ਚੜ੍ਹਿਆ ਤੇਰੇ ਨਾਮ ਦਾ ਵੀ ਅੱਜ ਸਜਿਆ ਹੈ ਵੇ ਸਾਰਾ ਸ਼ਹਿਰ ਅੱਜ ਹੋ ਗਈ ਆਵੇ ਰੱਬ ਦੀ ਮਹਿਰ ਹਾਏ ਸਜਿਆ ਹੈ ਵੇ ਸਾਰਾ ਸ਼ਹਿਰ ਅੱਜ ਹੋ ਗਈ ਆਵੇ ਰੱਬ ਦੀ ਕਾਸ਼ ਮੈਂ ਦੁਪੱਟੇ ਵਾਲੀ ਮੁੰਡਾ ਸਕ ਕੇ ਕਾਸ਼ ਮੈਂ ਦੁਪੱਟੇ ਵਾਲੀ
আৰু ফালে কসমেটিক বস্তু এইবোৰ কিবা কিবি দি
এনেদৰে তেলভাৰ দিবলৈ আহিছোঁ। এয়া আমি দৰাগৰ পাইছোঁ, এতিয়া আমাক বৰিবলৈ আহিছে। বৰিব
See my